যিদিনা তেওঁ এই বৰগোহাঁইৰ ঘৰত উপস্থিত হৈছিলে আলহী সোধপোছৰ কাৰণে গোটেই দায়িত্ব আছিলে জয়মতীৰ ওপৰত। ফুটাই ডেকা, মাধৱ তামুলী আৰু অঘুনা কছাৰীয়ে ৰাতি শুই থাকোঁতেই লালুকখোলা বৰফুকনক হত্যা কৰিছিলে। নমস্কাৰ, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি অসমৰ ইতিহাসৰ কথা আলোচনা কৰি আছিলোঁ আৰু অসমৰ ইতিহাসৰ এক গুৰুত্বপূৰ্ণ অধ্যায় আহোমসকল। 1215 চনত বৰ্তমানৰ চীন দেশৰ মংমাওৰ পৰা স্বৰ্গদেউ চাওলুং চুকাফাই যাত্ৰা আৰম্ভ কৰিছিলে আৰু প্ৰায় 13 বছৰ কাল আহি 1228 খ্ৰীষ্টাব্দত তেওঁ ব্ৰহ্মপুত্ৰ উপত্যকাত ভৰি দিছিলেহি। পাটকাই পৰ্বত পাৰ হৈ মেলি তেওঁ ব্ৰহ্মপুত্ৰ উপত্যকাত 1228 চনত ভৰি দিছিলেহি। আৰু তেওঁ কিছু বছৰ বেলেগ বেলেগ ঠাইত নিজৰ স্থাপন কৰিবৰ কাৰণে বেলেগ বেলেগ ঠাইবোৰ ঘূৰি ফুৰিছিলে, মানে বেলেগ বেলেগ ঠাইবোৰ চাইছিলে ক'ত সুবিধাজনকভাৱে তেওঁ ৰাজধানীখন স্থাপন কৰিব পাৰিব। তেনেদৰে থাকি থাকি 1253 চনত চৰাইদেউত তেওঁ আহোম ৰাজবংশৰ প্ৰথমখন ৰাজধানী স্থাপন কৰিছিলে। প্ৰথমখন স্থায়ী ৰাজধানী তেওঁ চৰাইদেউত স্থাপন কৰিছিলে। আহোম ৰজাসকলৰ সময়ত মুঠতে 7খন ৰাজধানী আছিলে। চুকাফাই চৰাইদেউত ৰাজধানী স্থাপন কৰিছিলে প্ৰথমখন। তাৰপিছত চুদাংফা বা বামুনী কোঁৱৰে চৰগুৱাত দ্বিতীয়খন ৰাজধানী স্থাপন কৰিছিলে। তাৰপিছত চুহুংমুঙে বকতাত 3 নম্বৰ ৰাজধানীখন স্থাপন কৰিছিলে। তাৰপিছত চুকলেংমুঙে গড়গাঁৱত স্থাপন কৰিছিলে। তাৰপিছত গদাধৰ সিংহই বাৰকলাত নিজৰ ৰাজধানীখন স্থাপন কৰিছিলে আৰু ৰুদ্ৰ সিংহই ৰংপুৰত স্থাপন কৰিছিলে আৰু গৌৰীনাথ সিংহই যোৰহাটলৈকে নিজৰ ৰাজধানীখন লৈ আনিছিলে। প্ৰায় 40 বছৰ কাল শাসন কৰি 1268 চনত স্বৰ্গদেউ চুকাফাৰ মৃত্যু হৈছিলে। আহোমসকল অহাৰ আগতেই অসমৰ উজনি অসমৰ পিনে যি শদিয়াৰ পিনে চুতীয়া সাম্ৰাজ্য কিন্তু তাৰ আগতেই গঢ় লৈ উঠিছিলে। আৰু এই চুতীয়া সাম্ৰাজ্য, আমি চুতীয়া সাম্ৰাজ্যৰ ওপৰত ডিটেইল ভিডিঅ' এটা বনাইছোঁ, মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম। চুতীয়া সাম্ৰাজ্য আৰু আহোম সাম্ৰাজ্যৰ মাজত এক বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছিলে, কিন্তু লাহে লাহে সেই বন্ধুত্বপূৰ্ণ সম্পৰ্কটোৰ পৰা অলপ কনফ্লিক্ট কিছুমান আৰম্ভ হৈছিলে। আৰু 1524 চনত চুতীয়া সাম্ৰাজ্যৰ শেষৰজন ৰজা নীতিপালক চুহুংমুঙৰ সৈন্যই হত্যা কৰিলে আৰু চুতীয়া সাম্ৰাজ্যখন নিজৰ অধীনত আনিছিলে। তাৰপিছত 1527 চনত নুচৰত শ্বাহে প্ৰথমবাৰৰ কাৰণে অসম আক্ৰমণ কৰিছিলে আৰু 1532 চনত তুৰ্বকে অসম আক্ৰমণ কৰিছিলে। আৰু এই তুৰ্বকৰ আক্ৰমণৰ সময়তেই শদিয়া খোৱা গোহাঁই ফ্ৰাচেংমুং বৰগোহাঁইৰ মৃত্যু হৈছিলে। আৰু তুৰ্বকৰ আক্ৰমণৰ সময়তেই অসমৰ বীৰাংগনা আৰু ফ্ৰাচেংমুং বৰগোহাঁইৰ পত্নী মূলা গাভৰুৱে তুৰ্বকৰ সৈন্যৰ পৰাক্ৰমেৰে যুঁজ দিছিলে আৰু এই যুদ্ধত মূলা গাভৰুৰ মৃত্যু হৈছিলে। তাৰপিছত 1547 চনত পিছলা ৰণ হৈছিলে, আমি আলোচনা কৰিছিলোঁ। আৰু 1562 চনত আহোম আৰু কোচসকলৰ মাজত অলপ গণ্ডগোল আৰম্ভ হৈছিলে, কনফ্লিক্ট এটা আৰম্ভ হৈছিলে। আৰু এখন যুদ্ধৰ পিছত 1563 চনত মাজুলীত এটা সন্ধি হৈছিলে। আৰু 1615 চনৰ পৰা 1638 চনলৈকে আহোমসকলৰ ওপৰত মোগলে বাৰে বাৰে আক্ৰমণ কৰি আছিলে আৰু এই আক্ৰমণৰ পিছতেই 1639 চনত উখুৰৰ আলী সন্ধি হৈছিলে। আৰু এই উখুৰৰ আলী সন্ধি মতে কি হৈছিলে, গুৱাহাটীৰ মানে পশ্চিম ফালটো আছিলে মোগলৰ অধীনত আৰু পূব ফালটো আছিলে আহোমৰ অধীনত। ঠিক তেনেদৰে উত্তৰ পাৰৰ বৰনদীৰ এটা ফাল আছিলে মোগলৰ অধীনত আৰু পূব ফালটো আছিলে আহোমৰ অধীনত। যেতিয়া দিল্লীত শ্বাহজাহানৰ পুতেকসকলৰ মাজত এটা খোৱা কামোৰ আৰম্ভ হ'ল কোন হ'ব ৰজা, সেই সময়তেই মানে সেই চেক লৈ মেলি কি কৰিছিলে, জয়ধ্বজ সিংহই গুৱাহাটীখন আকৌ নিজৰ দিছিলে আৰু গুৱাহাটীৰ লগতে কোচহাজো অঞ্চলটো, যাক মোগলসকলে নিজৰ অধীনত লৈ ল'লে, সেই কোচহাজো অঞ্চলটো নিজৰ অধীনত আনি লৈছিলে জয়ধ্বজ সিংহই। আৰু এই কথাটো গম পাই কি কৰিলে, যেতিয়া ঔৰংগজেব ৰজা হ'ল, ঔৰংগজেবে মিৰিজুমলাক পঠালে, বংগৰ নবাব মিৰিজুমলাক অসম আক্ৰমণ কৰিবলৈ পঠালে। আৰু মিৰিজুমলাই আহি অসমৰ এফালৰ পৰা ধ্বংস কৰি আহি আহোমৰ ৰাজধানী গড়গাঁও দখল কৰিলেহি। কিন্তু সেইখিনি সময়ত অসমৰ যি প্ৰাকৃতিক পৰিৱেশ আছিলে, অসমৰ বানপানী, অসমৰ বৰষুণ, এইবিলাকৰ মাজত মিৰিজুমলৰ সেনাই বেছি মানে টিকিব নোৱাৰিলে, তেওঁলোক উভতি যাবলৈ বাধ্য হৈছিলে। কিন্তু উভতি যোৱাৰ আগত ঘিলাচাৰী ঘাটত এখন সন্ধি আহোম আৰু মোগলৰ মাজত, আৰু এই সন্ধিমতেই অসমৰ বহুখিনি অৰ্থ দিব লগা হৈছিলে, বহুখিনি ধন সম্পত্তি দিব লগা হৈছিলে, হাতী দিব লগা হৈছিলে, বহুত সোণা দিব লগা হৈছিলে, আৰু লগতে জয়ধ্বজ সিঙৰ জীয়ৰী ৰমণী গাভৰুকো মোগললৈকে পঠাব লগা হৈছিল। আৰু ই বহুত অপমানজনক এটা সন্ধি আছিলে আহোম আৰু মোগলৰ মাজত। আৰু এই সন্ধিৰ পিছত যেতিয়া মিৰিজুমলা উভতি গ'ল, তাৰপিছতেই জয়ধ্বজ সিঙে নিজৰ ৰাজ্যখন অৱস্থা যেতিয়া দেখিলে, ইমান বেয়া অৱস্থা কৰি থৈ গৈছে, গোটেই ভাঙি ছিঙি থৈ গৈছে, এই কথাটো জয়ধ্বজ সিঙে সহ্য কৰিব নোৱাৰিলে, যাৰ কাৰণে তেওঁ মানসিকভাৱে ভাগি পৰিলে আৰু তাৰপিছতে তেওঁৰ মৃত্যু হৈছিলে। আৰু তেওঁৰ মৃত্যুৰ পিছত চক্ৰধ্বজ সিংহ আহোম স্বৰ্গদেউ হৈছিলে। আৰু এই চক্ৰধ্বজ সিংহ জয়ধ্বজ সিংহ এষাৰ কথা কৈছিলে যে এই অপমানজনক যি সন্ধি তাৰে যাতে প্ৰতিশোধ লয়। আৰু তাৰপিছতেই চক্ৰধ্বজ সিংহই তেওঁৰ কথামতেই অতন বুঢ়াগোহাঁইৰ লগত লগ লাগি শৰাইঘাট ৰণৰ মানে প্ৰস্তুতি আৰম্ভ কৰিছিলে। এই চক্ৰধ্বজ সিংহৰ দিনৰ পৰাই শৰাইঘাট ৰণৰ প্ৰস্তুতি আৰম্ভ হৈছিলে। আৰু এই অতন বুঢ়াগোহাঁইৰ পৰামৰ্শ মতেই লাচিত বৰফুকনক বৰফুকন পাতিছিলে, লাচিতক বৰফুকন পাতিছিলে। আৰু যেতিয়া যুদ্ধৰ প্ৰস্তুতি সম্পূৰ্ণ হ'ল, 1667 চনত গুৱাহাটীৰ যি পাণ্ডু দুৰ্গ,
যি মোগলে নিজৰ অধীনত লৈ গৈছিলে, এই পাণ্ডু দুৰ্গটো কি কৰিলে, আকৌ আহোমসকলে নিজৰ অধীনত আনিলে। যেতিয়া পাণ্ডু আকৌ নিজৰ অধীনত আনিলে, এই কথাটো গম পাই ঔৰংজেবে কি কৰিলে, ৰামসিংহক পঠালে, ৰামসিংহক অসম আক্ৰমণ কৰিবলৈ পঠালে। আৰু ৰামসিংহ এক বিশাল সেনা লৈ মেলি আৰু লগত তেওঁ ৰাজপুত সেনা লৈ মেলিও মানে বিশাল সৈন্য দল এটা লৈ মেলি অসম আক্ৰমণ কৰিবলৈ আহিছিলে। আৰু তাৰপিছতে তেওঁলোকৰ মাজত এখন যুদ্ধ হৈছিলে আলাবৈত। আৰু এই আলাবৈ ৰণৰ সময়ত লাচিত বৰফুকনে এই কথাটো জানিছিলে যে ৰামসিংহৰ যি অশ্বাৰোহী বিশাল সেনা, সেই সেনাক অপেন যুদ্ধত হৰুৱাটো মানে সন্মুখী যুদ্ধত মানে হৰুৱাটো ইমান সহজ নহ'ব। কিন্তু স্বৰ্গদেউৰ আদেশ মতে যুদ্ধ কৰিবলগা হ'ল। আৰু এই যুদ্ধত একেদিনাই 10,000 সৈন্য অসমীয়া সৈন্যই প্ৰাণ হেৰুৱাইছিলে। এই যুদ্ধৰ কিছুদিন পিছত চক্ৰধৰ সিঙৰ মৃত্যু হৈছিলে। তাৰ দুবছৰ পিছত 1671 চনত শৰাইঘাটৰ ৰণ হৈছিলে। আৰু এই শৰাইঘাটৰ ৰণৰ পিছতেই অসমৰ ইতিহাসত এক কলা অধ্যায় আৰম্ভ হৈছিলে। শৰাইঘাটৰ ৰণৰ পিছত লাচিত বৰফুকনৰ মৃত্যু হ'ল আৰু তেওঁৰ ভাতৃ লালুকখোলাক বৰফুকন পাতিছিলে। আৰু এইফালে ৰাজধানীত অকণমান খাম খেলি কিছুমান আৰম্ভ হৈছিলে। শৰাইঘাটৰ ৰণৰ সময়ত আহোম স্বৰ্গদেউ আছিলে উদয়াদিত্য সিংহ। আৰু এই উদয়াদিত্য সিংহক তেওঁৰ এই ভাতৃ শুক্লাম্ভাই দেৱতাৰ লগত লগ লাগি 1672 চনত বিষ হোৱাই হত্যা কৰিলে। আৰু শুক্লাম্ফা ৰজা হ'ল আৰু দেৱেৰা হাজৰিকাক বৰবৰুৱা পাতিলে। কিন্তু পিছত এই দেৱেৰাই শুক্লাম্ফাক হত্যা কৰিলে আৰু চুহুঙক ৰজা পাতিছিলে। চুহুঙো মাত্ৰ 21 দিনৰ কাৰণে ৰজা হৈছিলে। চুহুঙকো হত্যা কৰি মেলি পিছত গোবৰক ৰজা পাতিছিলে, গোবৰ ৰজা। আৰু এইখিনি সময়ত অতন বুঢ়াগোহাঁই কি হৈছিলে, গুৱাহাটীত আছিলে। তেওঁ গুৱাহাটীৰ পৰা আহি মেলি কি কৰিলে, এই ৰাজধানীখনৰ যি খেলিমেলিবোৰ হৈ আছে এই কথাটো গম পাই মেলি তেওঁ কি কৰিছিলে, দেৱেৰাক হত্যা কৰিলে। আৰু গোবৰকো তেওঁ মাত্ৰ 24 দিন ৰজা হোৱাৰ পিছতে হত্যা কৰি মেলি চুজিংফাক ৰজা পাতিছিলে। অতন বুঢ়াগোহাঁইক ৰজা হ'বলৈ দা ডঙৰীসকলে কৈছিলে, কিন্তু অতন বুঢ়াগোহাঁই ৰজা হ'ব বিচৰা নাছিল। কাৰণ তেওঁ কৈছিলে যে আহোম ৰাজবংশৰ তেজ থকা ৰজা হ'ব পাৰিব। কিন্তু চুজিংফাৰ লগত অতন বুঢ়াগোহাঁইৰ অলপ মনোমালিন্য হৈছিলে আৰু যাৰ ফলত চুজিংফাকো অতন বুঢ়াগোহাঁইয়ে হত্যা কৰিছিলে আৰু চুদাইফাক ৰজা পাতিছিলে। এইফালে আকৌ গুৱাহাটীত থকা লালুকখোলা বৰফুকনৰ ৰজা হ'বলৈ মন আছিলে। লালুকখোলা বৰফুকনে অতন বুঢ়াগোহাঁইৰ যি বাঢ়ি যোৱা যি তেওঁৰ প্ৰভাৱ, আহোম ৰাজবংশৰ ওপৰত তেওঁৰ যি প্ৰভাৱ, এই কথাটো তেওঁ ভাল পোৱা নাছিলে। যাৰ বাবে তেওঁ কি কৰিছিল, মোগলৰ লগত সন্ধি কৰি ল'লে আৰু মোগলক গুৱাহাটীখন এৰি দিলে। 4,00,000 টকাৰ বিনিময়ত তেওঁ গুৱাহাটীখন মোগলৰ অধীনত এৰি দিলে। ঔৰংগজেবৰ পুত্ৰ আজম শ্বাহে কি কৰিলে, তেওঁ লালুকখোলা বৰফুকনৰ লগত সন্ধি কৰিছিলে এনেকৈ যে তেওঁ লালুকখোলা বৰফুকনৰ ৰজা হোৱাত সহায় কৰিব। তাৰপিছত চক্ৰান্ত কৰি মেলি লালুকখোলা বৰফুকনে কি কৰিলে, অতন বুঢ়াগোহাঁইক হত্যা কৰিছিলে 1679 চনত। মাত্ৰ 14 বছৰীয়া চুলিকফাক ৰজা পাতিছিলে। আৰু এই চুলিকফাকে ইমান কম বয়সতে ৰজা হোৱাৰ বাবে তেওঁক ল'ৰা ৰজা বুলি কয়। আৰু তেওঁ লালুকখোলা বৰফুকনে কি কৰিছিলে, নিজৰ 5 বছৰীয়া জীয়েকক এই ল'ৰা ৰজালৈকে বিয়া দিছিলে। ল'ৰা ৰজা যদিও ৰজা হৈছিলে, কিন্তু গোটেই শাসনভাৰ কিন্তু চম্ভালিছিলে লালুকখোলা বৰফুকনে। কিন্তু লালুকখোলাই গম পাইছিলে যে এই কথাটো বেছিদিন নচলিব, কাৰণ বেলেগ কোনোবা যি ৰাজবংশৰ ৰজাৰ ফৈদৰ যি মানুহ থাকিব, আহোম ৰাজবংশৰ যিবিলাক কোঁৱৰ আছে বেলেগ বেলেগ ফৈদৰ, এইসকলে সময়তটো ল'ৰা ৰজাক মাৰি মেলি নিজে ৰজা হ'ব, এই কথাটো লালুকখোলা বৰফুকনে গম পাইছিলে। আৰু এই কথাটোৰ কাৰণে তেওঁ কি কৰিছিলে, বাকী কোঁৱৰবিলাকক অংগক্ষুত কৰিছিলে। মানে সেই সময়ত আহোমসকলৰ এটা নিয়ম আছিলে যে যদি অংগত অংগক্ষুত থাকে, মানে যদি গাত এইবোৰ আঙুলি কটা থাকে বা হাত ভৰি কটা থাকে, তেনেকুৱা হ'লে মানে ৰজা হ'ব নোৱাৰে। আৰু এই নিয়মটোৰ সুযোগ লৈ মেলি কি কৰিছিলে, যিবিলাক উপযুক্ত কোঁৱৰ আছিলে এই কোঁৱৰসকলক মানে কি কৰিলে, ধৰি আনি মেলি তেওঁলোকৰ অংগক্ষুত কৰিছিলে, কাৰোবাক মাৰিলে, কাৰোবাক অংগক্ষুত কৰিলে। এনেদৰে তেওঁ নিজৰ স্বেচ্ছাচাৰী যি শাসন, এই স্বেচ্ছাচাৰী শাসন চলাই গৈছিলে। তাৰপিছতেই আমাৰ কাহিনীত আহে জয় আৰু গদাধৰ সিংহৰ কথা। জয়মতী কুঁৱৰী আছিলে আহোমৰ টুংখুঙীয়া ফৈদৰ কোঁৱৰ গদাপাণিৰ পত্নী। নিজৰ দেশ আৰু প্ৰজাৰ হকে জীৱন ত্যাগ কৰাৰ বাবে জয়মতী অসম বুৰঞ্জীৰ এক উল্লেখনীয় চৰিত্ৰ। জয়মতী কুঁৱৰী আছিলে আহোম ৰাজমন্ত্ৰী লাই থেপেনা বৰগোহাঁইৰ জীয়ৰী। শিৱসাগৰৰ পৰা 9 কিলোমিটাৰমান আঁতৰত এই মাদুৰী গাঁৱত জয়মতীৰ জন্ম হৈছিলে। ডক্টৰ সূৰ্যকুমাৰ ভূঞাৰ অসম বুৰঞ্জীত উল্লেখ আছে যে এই লাই থেপেনা বৰগোহাঁইৰ 12 গৰাকী পত্নী আছিলে আৰু 24 জন পুত্ৰ আছিলে আৰু কন্যা সন্তান আছিলে 13 গৰাকী আৰু আটাইতকৈ ডাঙৰ আছিলে জয়মতী। এই লাই থেপেনা বৰগোহাঁইৰ যি পূৰ্বপুৰুষসকল আছিলে, এই পূৰ্বপুৰুষসকলে যেতিয়া স্বৰ্গদেউ চুকাফা অসমলৈ আহিছিলে তেতিয়াৰ পৰাই তেওঁলোকে বিভিন্ন বিষয়বাব বা বিভিন্ন মন্ত্ৰিত্ব পদত আছিলে। এই গদাধৰ সিংহই জয়মতীক বিয়া কৰাইছিলে আৰু আন এগৰাকী জীয়েকক, এই লাই থেপেনা আন এগৰাকী জীয়েকক ল'ৰা ৰজাইও বিয়া কৰাইছিলে। এতিয়া জয়মতী আৰু গদাপাণিৰ বিবাহক লৈ এটা কিংবদন্তি এটা আছে, এটা মানে কথা এটা আছে যে এই গদাপাণী আছিলে আকৌ গোবৰ ৰজা, এই যে মাত্ৰ 24 দিনৰ কাৰণে ৰজা হৈছিলে, এই গোবৰ ৰজাৰ পুতেক আছিলে গদাপাণী। এবাৰ গদাপাণী এই মাদুৰীত থকা লাই থেপেনা বৰগোহাঁইৰ ঘৰত উপস্থিত হৈছিলে আৰু গদাপাণী এজন বিশাল শৰীৰৰ মানুহ আছিলে। বেঙেনাটি সত্ৰত তেওঁৰ যিটো ড্ৰেছ, তেওঁৰ যিটো ৰয়েল ড্ৰেছ আছিলে, এই ড্ৰেছটো বেঙেনাটি সত্ৰত আছে আৰু এই ড্ৰেছটো দেখিলেই
তেওঁৰ শৰীৰৰ মানে উমান ল'ব পাৰি তেওঁ কিমান বিশাল আছিলে। আৰু যিদিনা তেওঁ এই বৰগোহাঁইৰ ঘৰত উপস্থিত হৈছিলে আলহী সোধপোছৰ কাৰণে গোটেই দায়িত্ব আছিলে জয়মতীৰ ওপৰত। আৰু এই জয়মতীৰ সেৱা সৎকাৰ দেখি মেলি তেওঁ যি অভিভূত হৈছিলে আৰু তাৰ পিছতেই মানে তেওঁ জয়মতীক বিয়া কৰাৰ মানে সিদ্ধান্ত লৈছিলে। তেনেকৈ তেওঁলোকৰ বিয়াখন হৈছিলে। যেতিয়া লালুকখোলা বৰফুকনে গোটেই অসমত মানে স্বেচ্ছাচাৰী শাসন চলাই আছিলে, জয়মতীয়ে এইটো কথা বিশ্বাস কৰিছিলে যে এই গোটেই শাসনৰ ওৰ পেলাই মেলি গদাপাণিয়ে এদিন ৰাজ্যলৈ শান্তি ঘূৰাই আনিব পাৰিব। এই কথাটো জয়মতীয়ে বিশ্বাস কৰিছিলে। সেইবাবে তেওঁ কি কৰিছিলে, চোৰাংচোৱাই আহি ধৰাৰ আগতেই মানে গদাপাণিক ধৰিব পৰাৰ আগতেই তেওঁক ঘৰ এৰি পলাই যাবলৈ অনুৰোধ কৰিছিলে। আৰু বুৰঞ্জীত থকা মতে কি, গদাপাণিয়ে যেতিয়া ঘৰ এৰি গুচি গৈছিলে তেওঁ দুই পুত্ৰ লাই আৰু লেচাইকৈ এৰি থৈ গৈছিলে। লগত জয়মতী আছিলে আৰু দুজন পুত্ৰ আছিলে লাই লেচাই। ঘৰৰ পৰা পলাই গৈ গদাপাণিয়ে কিছুদিন বগী বৰপোহাৰীৰ ঘৰত আছিলেগৈ। তাৰপিছত তেওঁ নগা পাহাৰত গৈ আশ্ৰয় লৈছিলে। আৰু গদাপাণিক বিচাৰি নাপাই ৰজাৰ সৈন্যই কি কৰিছিলে, জয়মতীকে ধৰি আনিলে। যেতিয়া ৰাজসভাত থিয় কৰাই সোধপোচ কৰাৰ পিছতো গদাপাণিৰ ঠিকনা নক'লে, ক'ত আছে নক'লে, লালুকখোলাই ভাবিলে যদি ৰাজহুৱাভাৱে অত্যাচাৰ কৰে তেতিয়া গদাপাণিয়ে নিজে আহি ধৰা দিব। আৰু সেইমতে কি কৰিলে, শিৱসাগৰৰ যি জেৰেঙা পথাৰ, সেই জেৰেঙা পথাৰত এডাল কোটকুৰা গছত বান্ধি মেলি চাওডাঙৰ হতুৱাই জয়মতীক নানা প্ৰকাৰৰ শাস্তি দিছিলে। ইয়াৰ পিছতো কিন্তু জয়মতীয়ে স্বামীৰ বাতৰি দিবলৈ অমান্তি হৈছিল। তেওঁ বাৰে বাৰে কোৱাৰ পিছতো মানে তেওঁ সিমান অত্যাচাৰ কৰিলে, তাৰপিছতে কিন্তু তেওঁ স্বামী ক'ত গৈছে বা গদাপাণি ক'ত আছে এবাৰো নক'লে। আৰু যেতিয়া গদাপাণিয়ে গম পাইছিলে যে মানে জয়মতীক এনেকৈ শাস্তি দিছিলে, তো গদাপাণিয়ে ছদ্মবেশ ধৰি মেলি নগা পাহাৰৰ পৰা তেওঁ আহিছিলে এবাৰ জয়মতীৰ ওচৰলৈকে। আৰু আহি কৈছিলে যে ইমান কষ্ট খাই থকাতকৈ ক'ত আছে কৈ দিব লাগে বুলি। আৰু জয়মতীয়ে তেওঁক চিনিব পাৰিছিল কিন্তু অচিনাকি নিচিনাকৈ তেওঁক আঁতৰি যাবলৈ কৈছিলে। 14 দিন ধৰি তেওঁ অকথ্য নিৰ্যাতন সহি থাকিলে। আৰু 1680 খ্ৰীষ্টাব্দত 27 মাৰ্চ তাৰিখে জয়মতীৰ মৃত্যু হৈছিল। জয়মতীৰ এই আত্মত্যাগে সমাজলৈ সুস্থিৰতা ঘূৰাই আনিছিল, লগতে অসমৰ জাতীয় জীৱনৰ প্ৰতিটো দিশলৈকে সুস্থিৰতা আনিছিল। তেওঁৰ স্মৃতিতেই প্ৰতি বছৰে 27 মাৰ্চ তাৰিখে জয়মতী দিৱস অনুষ্ঠিত কৰা হয়। আৰু 2013 চনৰ পৰাই অসম চৰকাৰে তেওঁৰ নামত এটা বঁটা প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইফালে ৰাজধানীত 1680 চনত বুঢ়াগোহাঁই আৰু অন্যান্য বিষয়ববীয়াসকলে লগ লাগি কি কৰিলে, ফুটাই ডেকা মাধৱ তামুলী আৰু অঘুনা কছাৰীয়ে ৰাতি শুই থাকোঁতেই লালুকখোলা বৰফুকনক হত্যা কৰিছিলে। তেওঁৰ 3জন পুত্ৰকো হত্যা কৰিলে আৰু তেওঁৰ ভায়েক মৰঙী বৰবুঢ়াকো বন্দী কৰি থলে। আৰু তাৰপিছতেই 1681 খ্ৰীষ্টাব্দত গদাপাণি আহোম ৰাজ্যৰ ৰজা হয়। তেওঁ তাই নাম সুপাতফা আৰু হিন্দু নাম গদাধৰ সিংহ গ্ৰহণ কৰিছিলে। 1681 চনৰ পৰা 1696 চনলৈকে তেওঁৰ যি শাসনকাল আছিলে, সেই শাসনকালত অসমলৈ শান্তি ঘূৰি আহিছিলে। 1682 চনত যি ইটাহুলিৰ ৰণ হৈছিলে, সেই ইটাহুলিৰ ৰণত আহোমসকলে মানে মোগলক হৰুৱাই মেলি গুৱাহাটীখন পুনৰুদ্ধাৰ কৰিছিলে। আৰু এই গদাধৰ সিংহৰ পিছত ৰুদ্ৰসিংহই অসমৰ স্বৰ্গদেউ হৈছিলে। আৰু এই ৰুদ্ৰসিংহই আছিলে আহোমসকলৰ বা অসমৰ শ্ৰেষ্ঠ ৰজা। গদাধৰ সিংহৰ সময়ৰ কিছুমান গুৰুত্বপূৰ্ণ কথা হ'ল ধুৰৰ আলি, যি ধুৰৰ আলি আছে, এই ধুৰৰ আলি গদাধৰ সিংহৰ সময়তেই নিৰ্মাণ কৰিছিলে। মানে ঘৰত কাম বন নকৰি থকা এই ধোতসকলক ধৰি আনি মেলি এই ৰাস্তাবোৰ বনাইছিলে। আৰু গুৱাহাটীৰ যি উমানন্দ মন্দিৰ, উমানন্দ দ্বীপত যি আছে উমানন্দ টেম্পল, এই গদাধৰ সিংহই নিৰ্মাণ কৰিছিলে। আৰু তেওঁৰ সময়তে মাটিৰ জৰীপ আৰম্ভ হৈছিলে, তেওঁ মাটিৰ জৰীপ পুৰিছিলে। 1681 চনত যেতিয়া গদাধৰ সিংহ আহোম ৰজা হৈছিলে, তেওঁ ৰজা হৈ কিছুদিন আহোমৰ যি খেলিমেলিবোৰ হৈ আছিলে, যি ৰাজধানীৰ ওচৰে পাছৰে যি খাম খেয়ালিবোৰ চলি আছিলে, অন্তঃকণ্ডলবোৰ চলিছিলে, তাক ঠিক কৰোঁতে কিছুদিন গ'ল। তাৰপিছত তেওঁ আৰম্ভ কৰিছিলে যুদ্ধৰ প্ৰস্তুতি, মানে গুৱাহাটীৰ পৰা মোগলসকলক খেদি পঠাবৰ কাৰণে তেওঁ যুদ্ধৰ প্ৰস্তুতি আৰম্ভ কৰিছিলে, যিখন গুৱাহাটীক লালুকখোলা বৰফুকনে মোগলৰ হাতত বিক্ৰী কৰি দিছিলে। আকৌ অধীন কৰিবৰ কাৰণে, নিজৰ অধীনত আনিবৰ কাৰণে তেওঁ প্ৰস্তুতি আৰম্ভ কৰিছিলে। আৰু সেই প্ৰস্তুতিৰ মৰ্মেই মানে তেওঁ কি কৰিছিলে, দিহিঙীয়া আলোন বৰবৰুৱাৰ অধীনত এটা সেনাবাহিনী এটা গঠন কৰিছিলে, মানে সৈন্যৰ দল এটা গঠন কৰিছিলে। আৰু 1682 চনত, মানে 1682 চনৰ জুন আৰু জুলাই মাহত আহোমৰ সৈন্যই গুৱাহাটী অভিমুখে আগবাঢ়ি আহিছিলে তিনিফালেৰে। তিনিফালৰ পৰা কেনেকৈ, ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰেৰে কিছুসংখ্যক সেনা আহিছিলে, ক্ষীণপাৰেৰে কিছুসংখ্যক সেনা আহিছিলে, আৰু নাৱেৰে কিছুসংখ্যক সেনা আহিছিলে। এতিয়া হলৌ ডেকা ফুকন আৰু নামদঙীয়া ফুকনৰ অধীনত এটা দল আহিছিলে উত্তৰ পাৰেৰে। তাৰপিছত চানিকিউ নেওক ফুকন আৰু চাৰিঙীয়া ফুকনৰ আণ্ডাৰত মানে কিছুসংখ্যক সেনা আহিছিলে দক্ষিণফালেৰে। আৰু বান্দৰ বৰফুকন আৰু চম্পা পানী ফুকন, এই দুজনৰ অধীনত আহিছিলে নৌসেনাটো। আৰু যেতিয়া এই মোগলসকলে গম পাইছিলে মানে আগবাঢ়ি আহিছিল বুলি, কিন্তু সেইখিনি সময়ত মোগলৰ যি ফৌজাদাৰ আছিলে মনচুৰ খান অলপ অসুস্থ হৈছিলে, তেওঁ নৰিয়াত পৰি আছিল। আৰু যাৰ বাবে তেওঁৰ সৈনিকসকলৰ মাজতো মানে এটা খেলিমেলি এটা হৈ আছিল, মানে কোনো ভাল তেওঁলোকৰ এটা লিডাৰ নাছিলে। আনফালে কি হৈছিলে, যি দক্ষিণ ভাৰতৰ পিনে মোগল আৰু মাৰাঠাসকলৰ মাজত এটা যুদ্ধৰ পৰিৱেশ এটা হৈ আছিলে সেইখিনি সময়ত। মাৰাঠাসকলে বাৰে বাৰে মোগলৰ ওপৰত আক্ৰমণ কৰি আহিছিলে। আৰু যাৰ বাবে কি হৈছিলে, ঔৰংগজেব সেইফালে মানে দক্ষিণ ভাৰতৰ ফালে ব্যস্ত হৈ আছিলে। আৰু ইতিমধ্যে ইষ্ট ইণ্ডিয়া কোম্পানী
ভাৰত আহিছিলে, বংগৰ মানে মোগল আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ মাজত অলপ খেলিমেলি এটা হৈ আছিলে, যাৰ কাৰণে কি হৈছিলে, ভাল কোনো লিডাৰ আহিব পৰা নাছিল। আৰু আহোম সৈন্যক আগবাঢ়ি অহা দেখি ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ বাঁহবাৰী আৰু কুৰুৱাত যি মোগলৰ দুৰ্গ আছিলে আৰু দক্ষিণ পাৰৰ কাজলি আৰু পানীহাটীত থকা যি দুৰ্গ, এই দুৰ্গবোৰ এৰি মোগল সেনা ইটাহুলিৰ দুৰ্গলৈকে পিছুৱাই গৈছিলে। আৰু এই ইটাহুলিত এখন মোগল আৰু আহোমৰ মাজত যুদ্ধ এখন হৈছিলে আৰু এই যুদ্ধখনত মোগলৰ সেনাপতি আছিলে আলী আকবৰ। কিন্তু তেওঁলোকে যদিও যুদ্ধ দিছিলে কিন্তু আহোম সেনাক তেওঁলোকে বাধা দিব নোৱাৰিলে, যাৰ বাবে তেওঁলোক কি হ'ল, 1682 চনৰ 27 জুলাই তাৰিখত মানে ইটাহুলিৰ দুৰ্গ এৰি তেওঁলোক পিছুৱাই যাবলৈ বাধ্য হৈছিলে। আহোম সৈন্যই মোগলসকলক পিছহুহুকাই খেদি খেদি গৈ গৈ পশ্চিমৰ মানস নদী পৰ্যন্ত খেদি দিয়ে আৰু এই ইটাহুলি ৰণৰ পিছতেই মানস নদী আহোম আৰু মোগলৰ সীমাত পৰিণত হৈছিলে। তাৰপিছত ব্ৰিটিছসকলে অধিকাৰ কৰাৰ আগলৈকে এই সীমাটোৱেই অব্যাহত আছিলে আৰু ইটাহুলিৰ ৰণেই আহোম আৰু মোগলৰ শেষৰখন ৰণ বুলি আমি ক'ব পাৰোঁ। শেষৰখন ৰণ আছিলে 1696 চনত গদাধৰ সিঙৰ মৃত্যুৰ পিছত তেওঁৰ পুত্ৰ লায়ে সুখৰংফা বা ৰুদ্ৰসিংহ নাম লৈ তেওঁ স্বৰ্গদেউ হৈছিল। যেতিয়া গদাধৰ সিংহ স্বৰ্গদেউ আছিলে, সেই যি সত্ৰ অধিকাৰসমূহ আছিলে, মাজুলীৰ সত্ৰৰ সত্ৰাধিকাৰসমূহ আছিলে, এই সত্ৰাধিকাৰসমূহৰ লগত অকণমান মনোমালিন্য এটা ঘটিছিলে, যাৰ বাবে বহুত সত্ৰাধিকাৰক বন্দী কৰি থৈ দিছিলে গদাধৰ সিংহই। আৰু ৰুদ্ৰসিংহই ৰজা হৈ মেলি নামৰূপত যি সত্ৰাধিকাৰসকলক বন্দী কৰি থৈ দিছিলে তেওঁলোকক মোকলাই দিছিলে আৰু তেওঁ ব্ৰাহ্মণ সত্ৰাধিকাৰ আউনীআটি গোসাঁইক নিজৰ ধৰ্মগুৰু হিচাপে মানি লৈছিল। আৰু তেওঁ এটা নিয়ম কৰিছিল যে ব্ৰাহ্মণসকলক কোনো শূদ্ৰ বা মহন্তই শৰণ দিব নোৱাৰিব। মানে তেওঁ আচলতে এই ৰুদ্ৰসিংহ, গদাধৰ সিংহ, ৰুদ্ৰসিংহ বা তাৰপিছত শিৱসিংহ, তেওঁলোকৰ সময়ৰ পৰাই এই বৈষ্ণৱসকলৰ লগত আহোমসকলৰ অকণমান খেলিমেলি এটা আৰম্ভ হৈছিলে আৰু পিছলৈ গৈ যি মোৱামৰীয়া বিদ্ৰোহ, এই মোৱামৰীয়া বিদ্ৰোহৰ মানে আৰম্ভণিবোৰ এই এনেকেই হৈছিলে। বহুদিন ধৰি অলপ অলপকৈ গণ্ডগোলবোৰ লাগি লাগি গৈ আছিলে। ৰুদ্ৰসিংহই বৈৰাগী বুলি এটা পদ আৰম্ভ কৰিছিলে আৰু এই বৈৰাগীসকলৰ কাম আছিলে দেশৰ বিভিন্ন মানে বিভিন্ন দেশবোৰ ঘূৰি ঘূৰি তেওঁলোকৰ যি ছ'চিয়েল আৰু সাংস্কৃতিক যি দিশ আছে তাৰ ভাল দিশবোৰ মানে ৰজাৰ আগত বৰ্ণনা কৰাটো, এইটো এটা ভাল প্ৰয়াস আছিলে ৰুদ্ৰসিংহৰ। ৰুদ্ৰসিংহৰ ৰাজসভাত এজন বিদ্বান এজন আছিলে, তেওঁ আছিলে কবিৰাজ চক্ৰৱৰ্তী। তেওঁ ৰচনা কৰা এখন বিখ্যাত নাটক হ'ল শংখচুৰ বধ। কবিৰাজ চক্ৰৱৰ্তীয়ে অভিজ্ঞানম শকুন্তলম আৰু ব্ৰহ্ম বৈৱৰ্ত পুৰাণ অসমীয়ালৈকে অনুবাদ কৰিছিলে। এই ৰুদ্ৰসিংহৰ দিনতেই জয়সাগৰ পুখুৰী, জয়দৌল, নামদাঙৰ যি শিলৰ সাঁকো আছে এই ৰুদ্ৰসিংহৰ দিনতেই নিৰ্মাণ কৰা হৈছিলে। জীৱনৰ প্ৰথমখিনি সময়ত তেওঁ বৈষ্ণৱ ধৰ্মৰ প্ৰতি যদিও তেওঁ দীক্ষা লৈছিলে বৈষ্ণৱ ধৰ্মৰ, কিন্তু শেষৰ পিনে তেওঁ শাক্ত হিন্দু ধৰ্মৰ প্ৰতি আকৃষ্ট হৈছিলে, যাৰ বাবে তেওঁ বংগৰ পৰা এজন পুৰোহিত মাতি পঠাইছিলে আৰু তেওঁৰ নাম আছিলে কৃষ্ণৰাম ন্যায়বগীচ। কিন্তু শাক্ত ধৰ্ম লোৱাৰ আগতেই ৰুদ্ৰসিংহৰ মৃত্যু হৈছিলে আৰু ৰুদ্ৰসিংহই এই কৃষ্ণৰাম ন্যায়বগীচক কামাখ্যা মন্দিৰ চোৱা চিতা কৰাৰ দায়িত্ব দিব বিচাৰিছিলে। সেয়ে তেওঁ নীলাচল পাহাৰত থাকিব লোৱা কাৰণেই তেওঁক পৰ্বতীয়া গোহাঁই বুলিও কোৱা হয়। 1714 চনত স্বৰ্গদেউ ৰুদ্ৰসিংহৰ মৃত্যুৰ পিছত তেওঁৰ পুত্ৰ শিৱসিংহ আহোম ৰাজপাটত বহিছিল। শিৱসিংহই ব্ৰাহ্মণ পুৰোহিতসকলৰ ওপৰত বহুত বিশ্বাস কৰিছিল। 1722 খ্ৰীষ্টাব্দত যেতিয়া জ্যোতিষীয়ে শিৱসিংহক ছত্ৰভংগ যুগ চলি থকা বুলি কৈছিলে, মানে ৰজা হোৱাৰ যুগ নাই, এই কথাটোত শিৱসিংহ অলপ ভয় খাইছিলে আৰু তাৰপিছত তেওঁ কি কৰিলে, পৰ্বতীয়া গোহাঁইৰ লগত আলোচনা কৰি মেলি তেওঁৰ পত্নী ফুলেশ্বৰী দেশৰ শাসনভাৰৰ দায়িত্ব দিছিল। আৰু এই ফুলেশ্বৰী আছিলে অসমৰ ইতিহাসত প্ৰথমবাৰৰ বাবে শাসনৰ দায়িত্ব লোৱা মহিলা আৰু এই ফুলেশ্বৰীক বৰৰজা বুলি জনা যায়। শাসনভাৰ গ্ৰহণ কৰিয়ে তেওঁ প্ৰমতেশ্বৰী দেৱী উপাধি গ্ৰহণ কৰিছিল। ফুলেশ্বৰী শাক্তধৰ্মী আছিল আৰু তেওঁ শাক্তধৰ্মৰ বহুত প্ৰচাৰ কৰিব বিচাৰিছিল। সেয়ে তেওঁ এবাৰ দুৰ্গা পূজাৰ আয়োজন কৰি সত্ৰৰ ক্ষুদ্ৰ মহন্তসকলকে আমন্ত্ৰণ কৰিছিল আৰু এই সত্ৰৰ মহন্তসকলক তেওঁ বলিৰ তেজেৰে কপালত ফুট দিয়াইছিল আৰু প্ৰসাদ আৰু নিৰ্মালী আদি গ্ৰহণ কৰিবলৈ বাধ্য কৰাইছিল। মোৱামাৰীয়া সত্ৰৰ মহন্তসকলে এই অপমানক তীব্ৰ গৰিহণা দিছিল। তেওঁলোকে ফুলেশ্বৰীৰ এই কামক অক্ষমণীয় বুলি আখ্যা দিছিল। ৰাণী ফুলেশ্বৰীৰ বৈষ্ণৱ বিৰোধী এনেধৰণৰ কাৰ্যকলাপবিলাকৰ কাৰণেই পিছলৈ গৈ মোৱামৰীয়া বিদ্ৰোহৰ আৰম্ভণি হৈছিলেগৈ। ৰাণী ফুলেশ্বৰীৰ যি মৈদাম দিয়া প্ৰথা, এই প্ৰথাটো আঁতৰাই শবদাহ প্ৰথাৰ প্ৰচলন কৰিছিল। ফুলেশ্বৰীয়ে গৌৰীসাগৰ পুখুৰী নিৰ্মাণ কৰিছিল। 1731 চনত ফুলেশ্বৰীৰ মৃত্যু হৈছিলে আৰু ইয়াৰ পিছত শিৱসিংহই ফুলেশ্বৰীৰ ভনীয়েক দ্ৰৌপদীক বিয়া কৰাই আৰু বৰৰজা পাতিছিল। এই দ্ৰৌপদীয়ে শিৱদৌল নিৰ্মাণ কৰিছিল। হস্তী বিদ্যাৰ্ণৱ পুথিখন দ্ৰৌপদীৰ পৃষ্ঠপোষকতাত লিখা হৈছিল। কিন্তু 1738 চনত দ্ৰৌপদীৰ মৃত্যু হৈছিলে আৰু ইয়াৰ পিছত শিৱসিংহই আন এগৰাকীক বিয়া কৰাইছিল আৰু তেখেতৰ নাম আছিলে এনাদৰী আৰু এনাদৰীক বৰৰজা পাতিছিল। এই এনাদৰীৰে আন এটা নাম সৰ্বেশ্বৰী। তুংখুঙীয়া বুৰঞ্জীত উল্লেখ থকা মতে 1744 চনত শিৱসিংহৰ মৃত্যু হৈছিলে আৰু তেওঁৰ মৃত্যুৰ পিছত তেওঁৰ ভাতৃ প্ৰমত্ত সিংহই আহোম ৰাজপাটত বহিছিল। আজিলৈ ইমানখিনিয়ে আছিলে, আকৌ লগ পাম এক নতুন বিষয়ৰ ভিডিঅ'ৰ সৈতে। ধন্যবাদ।